হেল্ল' ভিউৱান আজি আপোনালোকৰ বাবে বগৰীৰ সোৱাদ লগা মিঠা আচাৰৰ ৰেচিপি এটা আগবঢ়াইছোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভালেই পাব আৰু আপোনালোকক আমাৰ জিনটো ভৱি ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ বগৰীৰ আচাৰ বুলিলে আমাৰ সকলোৰে লগৰ পানী পৰে আৰু বিশেষকৈ মিঠা বগৰীৰ আচাৰ আজি মই বনোৱা পদ্ধতিটো আপোনালোকে বনালে প্ৰায় এক বছৰলৈ ভালে থাকে আৰু লগতে আপোনালোকে ৰুটি পৰঠা ভাত পোলাও সকলৰ লগত বগৰীৰ মিঠা আচাৰটো খুবেই সোৱাদ লগা হয় সৰু আপোনালোকে আজিৰ মিঠা বগৰীৰ আচাৰৰ ৰেচিপিটো চাই ভালেই পাব তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষলৈ চাই থাকিব বগৰীখিনি ধুনীয়াকৈ ধুই লৈ চাৰিদিন ৰ'দত শুকাইছোঁ আৰু এতিয়া শুকোৱাৰ পিছত আনিছোঁ আৰু যেতিয়া পানীখিনি যাতে একেবাৰে শুকাই যায় সেইটো মন কৰিব আৰু বগৰীখিনিৰ মাজে মাজে বেয়া ওলাইছে গতিকে বেয়াকেইটা পেলাই দিছোঁ ভালখিনি লৈছোঁ ঠাৰিখিনি গুচাই দিছোঁ আৰু লগতে অলপ অলপ ফালি লৈছোঁ তেতিয়া মানে মছলাখিনি খুব ধুনীয়াকৈ ভিতৰত সোমাই যাব আৰু এইফালে জুইত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন গৰম হৈ গ'ল আৰু মছলাখিনিৰ ভিতৰত দিছোঁ পাঁচফোৰণ আৰু শুকান জলকীয়া যিহেতুকে জিৰা গুড়ি আৰু ধনিয়াৰ গুড়ি মানে মোৰ ঘৰৰে মই খুন্দি ৰেডি কৰি ৰাখিছোঁৱেই গতিকে সেইখিনি মিক্স কৰি দিম আৰু এতিয়া অকণমান এইখিনি ভাজি লওঁ আনফালে মোৰ মছলাখিনিও ৰেডি হৈ গ'ল আৰু এতিয়া এইখিনি মই মিক্সিত খুন্দি ল'ম আৰু এইবাৰ লৈছোঁ গুৰখিনি এয়া অকণমান পানী দি লৈছোঁ চচপেনত আৰু গুড়খিনি দি লৈছোঁ গুৰখিনি এতিয়া সুন্দৰকৈ গলাই ল'ম এইফালে গুৰখিনিও উতলি আছে আৰু এতিয়া গুৰখিনি নমাই থ'ম আৰু এইখিনি ধুনীয়াকৈ চেকনিৰে চেকি ল'ম কেৰাহী গৰম হৈ গ'ল মই ইয়াতে মিঠাতেল দিছোঁ আৰু তেলখিনি গৰম হোৱাত মই পাঁচফোৰণ দি লৈছোঁ আৰু পাঁচফোৰণখিনি ফট ফটকৈ ফুটি গ'ল আৰু এইফালে দিছোঁ বগৰীখিনি এতিয়া বগৰীখিনি সুন্দৰকৈ এয়া ভাজি ল'ম আৰু বগৰীখিনি ভালকৈ ভাজি ল'লোঁ পোন্ধৰ বিছ মিনিট সময় ধৰি আৰু একেবাৰে কম জুইত ভাজি আছোঁ আৰু এইফালে দিছোঁ সোৱাদ অনুসৰি নিমখ বগৰীৰ আচাৰ বগৰী ধুনীয়াকৈ বনাই আছো আপোনালোকেও খাব এনেকুৱাকে আৰু যিহেতুকে ফাগুন চ'ত মাহৰ দিন আহি আছে মানে ভাতৰ লগত এটা মিঠা বগৰীৰ আচাৰ খাব আৰু চবৰে প্ৰিয় এই মিঠা বগৰীটো আপোনাৰ প্ৰিয়নে বেছি ভাল পাওঁ আমাৰ মানুহটো মানে গলাই লৈছো আৰু এতিয়া এইখিনি অকণমান টাইম ভাজি এইখিনি দি দিম মজাকে আপোনাক দেখাই দিয়ক লাৰু অলপমান বহুত টেষ্ট হ'ব আপুনি আমি দুই লগ লাগি বনাই আছো বগৰি ৰেচা কি ডাঙৰ ডাঙৰ বগৰি না আমাৰ ঘৰৰে ঘৰৰে বগৰি এটা মজা হৈ যাব অলপ দেৰি কি আমি আচাৰটো আৰু সেট লগ পাম আকৌ যাওক নে মা আৰু মা হৈ গ'ল দেখিছেনে এইখিনিতে মই দিম মই যে গুড়খিনি সুন্দৰকৈ আৰু মই এইখিনিতে ভিনেগাৰ দিছোঁ আপোনালোকক দেখুওৱা নহ'ল মানে কেমেৰাটো অফ হৈ থাকিল আৰু বগৰীকেইটা ডাঠ নোহোৱালৈকে এতিয়া ভাজি থাকিম অলপ সময় ধৰি আৰু ইয়াতে লৈছোঁ জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি আৰু জলকীয়াৰ গুড়ি যেতিয়া মানে জ্বলা মিঠা টেঙা হয় মানে খুব টেষ্টি হয় বগৰী চোন কিমান ধুনীয়া কালাৰ আহিলে এয়া খুব ধুনীয়া হৈছে গতিকে এইখিনি এতিয়া আৰু অলপ সময় ভাজি এইখিনি নমাই থৈ দিম আৰু এইখিনিতে এটা কথা কওঁ আপোনালোকে যদি ভিডিঅ'বোৰ প্ৰথমবাৰৰ কাৰণে চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আৰু গাছ একেবাৰে শেষত দিছোঁ এয়া খুন্দি লোৱা মছলাখিনি পাঁচফোৰণ আৰু শুকান জলকীয়া গতিকে এইখিনি এতিয়া দি অলপ সময় লৰাই আমাৰ আচাৰ ৰেডি হৈ গ'ল মিঠা আচাৰ বগৰীত গতিকে আপোনালোকে ৰেচিপিটো নিশ্চয় ভালেই পাইছে আৰু এইফালে মোৰ আচাৰ ৰেডি হৈ গ'ল দেখিছেনে খুব ধুনীয়া ডাঠ হৈ আহিছে আৰু এইখিনিতে আচাৰখিনি নমাই থ'লোঁ আৰু ফেৰি মই এইফালে এটা গ্লাছৰ বৈয়াম লৈছোঁ আৰু লগতে আমাৰ আচাৰ যিটোকে ৰেডি হৈ গ'ল আৰু এইফালে চব মিঠা বগৰীৰ আচাৰ ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই সুন্দৰকৈ ইয়াতে ভৰাই ৰেডি কৰি লওঁ আৰু আজি যিহেতুকে আৰু এবিধ আচাৰ বনাইছোঁ নেক্সট ব্লগত আপোনালোকক দেখুৱাম কি আচাৰ বনাইছোঁ গতিকে আজিৰ এই ৰেচিপিৰ ভিডিঅ'টো কেনেকুৱা বোলে প্লিজ জনাব আৰু যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থ'ব আকৌ এতিয়া সুন্দৰ ভিডিঅ'ৰ সৈতে লগ পাম তেতিয়াহ'লে সকলোৱে ভালে কুশলে থাকিব আৰু মোৰ কাৰণে দোৱা প্ৰাৰ্থনা কৰিব বাবাই